নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজিৰ 5 মিনিটৰ ভিডিঅটোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। পূজাৰ বতৰত আন এক মাধমাৰ, পেট্ৰল আৰু ডিজেলত ৰাজ্য চৰকাৰে বৃদ্ধি কৰিব ৰাজ্যিক কৰ অৰ্থাৎ টেক্স। পূজাৰ বতৰত ৰাজ্যবাসীক আন এক মাধমাৰ দিবলৈ সাজু হৈছে বিজেপি চৰকাৰ। পেট্ৰল আৰু ডিজেলত ৰাজ্য চৰকাৰে বৃদ্ধি কৰিব ৰাজ্যিক কৰ অৰ্থাৎ টেক্স। প্ৰতি লিটাৰ পেট্ৰলত 1 টকা আৰু ডিজেলত 2 টকাকৈ বৃদ্ধি কৰিব টেক্স, অৰ্থাৎ বৃদ্ধিৰ সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে। 23 ছেপ্টেম্বৰৰ কেবিনেটত লোৱা হৈছিল এই সিদ্ধান্ত। উল্লেখ্য যে পেট্ৰল ডিজেল গেছ চিলিণ্ডাৰৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে জুৰুলা কৰি আহিছে সাধাৰণ জনতাক। শেহতীয়াভাৱে পূজাৰ পাকক্ষণত পেট্ৰল ডিজেলৰ কৰ বৃদ্ধিয়ে বাৰুকৈ জুৰুলা কৰিব বুলি আশংকা কৰা হৈছে। বন্ধুসকল, 2 নম্বৰ খবৰটি হৈছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। 3 মাহলৈ বৃদ্ধি প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ ম্যাদ। দৰিদ্ৰ লোকক প্ৰতিমাহে প্ৰদান কৰি অহা হৈছে 5 কেজিকৈ চাউল। সমাগত গুজৰাট বিধানসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালক প্ৰদান কৰি অহা বিনামূলীয়া ৰেচন প্ৰদান আঁচনিৰ ম্যাদ পুনৰ 3 মাহলৈ বৃদ্ধি কেন্দ্ৰীয় চৰকাৰৰ। দেশৰ 80 কোটি দৰিদ্ৰ লোকৰ প্ৰতিমাহে 5 কেজি চাউল আৰু আটা বিনামূলীয়াকৈ যোগান ধৰা আঁচনিখন অহা 30 ছেপ্টেম্বৰত অন্ত পৰাৰ কথা আছিল, কিন্তু এতিয়া পুনৰ 3 মাহ বৃদ্ধি কৰি 2022ৰ 31 ডিচেম্বৰলৈ এই আঁচনিখনৰ জৰিয়তে বিনামূলীয়াকৈ চাউল আৰু আটা যোগান ধৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তৰ বিষয়ে অৱগত কৰে কেন্দ্ৰীয় তথ্য আৰু জনসংযোগ মন্ত্ৰী অনুৰাগ ঠাকুৰে। বুধবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন কেন্দ্ৰীয় কেবিনেটৰ এখন কেবিনেটত এই আঁচনিখন 3 মাহ বৃদ্ধি কৰাৰ সিদ্ধান্ত লোৱা হোৱা বুলি জানিবলৈ দিয়ে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে। উল্লেখ্য যে বিশ্বজুৰি আতংকৰ পৰিৱেশৰ সৃষ্টি কৰা কোভিড মহামাৰীৰ পৰিপ্ৰেক্ষিতত ঘোষণা লকডাউনৰ ফলত জীৱিকা হেৰুওৱা দৰিদ্ৰ জনতাক সকাহ প্ৰদানৰ উদ্দেশ্যে 2020ৰ এপ্ৰিলত আৰম্ভ কৰা হৈছিল প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনা। এই আঁচনিৰ অধীনত ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন NFSAৰ অধীনত সামৰি লোৱা সকলো হিতাধিকাৰীৰ বাবে প্ৰতিমাহে প্ৰতিজন ব্যক্তিৰ বাবে 5 কেজি খাদ্য শস্য বিনামূলীয়াকৈ প্ৰদান কৰা হয়। কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে জানিবলৈ দিয়া মতে এই আঁচনিৰ বাবে চৰকাৰে এতিয়ালৈকে 3.45 লাখ কোটি টকা ব্যয় কৰিছে। আনহাতে আঁচনিখন পুনৰ 3 মাহ বৃদ্ধি কৰাৰ ফলত অতিৰিক্ত ব্যয় হ'ব প্ৰায় 44,762 কোটি টকা। 1 অক্টোবৰৰ পৰা 3 মাহত 80 কোটি জনতাক মুঠ 122 লাখ টন খাদ্য শস্য বিনামূলীয়াকৈ প্ৰদান কৰা হ'ব বুলি জানিবলৈ দিয়ে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে। বন্ধুসকল, 3 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ। নিমাতীৰ পৰা কমলাবাৰী ঘাটলৈ আহি থকা যাত্ৰীবাহী ফেৰী ব্ৰহ্মপুত্ৰত আবদ্ধ। চাহৰুদ্ধকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। ব্ৰহ্মপুত্ৰত আবদ্ধ যাত্ৰীবাহী ফেৰী নিমাতীৰ পৰা 4 বজাত কমলাবাৰী ঘাটলৈ আহি থকা MV লোহিত নামৰ ফেৰীখন হঠাতে আবদ্ধ হৈ পৰে নৈৰ মাজত। লগে লগে ঘটনাক লৈ তীব্ৰ চাঞ্চল্য বিৰাজ কৰে। খবৰ পোৱাৰ লগে লগে অন্য এখন ফেৰীৰে যাত্ৰীসকলক উদ্ধাৰৰ বাবে ৰাওনা হয় এটা উদ্ধাৰকাৰী দল। ইয়াৰ লগে লগে SDRFৰ 3খন ফেৰীয়ে যাত্ৰীসকলক উদ্ধাৰৰ প্ৰচেষ্টা চলাই প্ৰায় 4 ঘণ্টাৰ ভিতৰত ছাত্ৰ ছাত্ৰী আৰু শিশুসহ মুঠ 60 গৰাকী লোকক উদ্ধাৰ কৰা হয়। ফেৰীৰ পৰা 108 অৰ্থাৎ 108 সেৱাই 2 গৰাকী ৰোগীকো উদ্ধাৰ কৰে। ফেৰীত আবদ্ধ যাত্ৰীসকল নিৰাপদে কমলাবাৰী ঘাটত উপস্থিত হয়। সকলো যাত্ৰীকে মাজুলী জিলা প্ৰশাসনৰ লগতে SDRFএ সুকলমে উদ্ধাৰ কৰে। উল্লেখ্য যে যাত্ৰীসকলৰ পৰিয়ালবৰ্গৰ মাজত এই সময়খিনি চাহৰুদ্ধকৰ পৰিস্থিতিৰ উদ্ভৱ হয়। শেষত কথমটি পাৰলৈ আহি পোৱাত সকলোৱে স্বস্তিৰ নিশ্বাস পেলায়। বন্ধুসকল, 4 নম্বৰ খবৰটি হৈছে বকুত চাঞ্চল্যকৰ ডকাইতিকাণ্ড সংঘটিত হৈছে। ডকাইতৰ গুলিত আহত অসম আৰক্ষীৰ কামাণ্ডো বেটেলিয়ন দক্ষিণ কামৰূপৰ বকুত চাঞ্চল্যকৰ ডকাইতিকাণ্ড। ডকাইত ধৰিবলৈ গৈ গুলিবিদ্ধ হ'ল আৰক্ষী। পিষ্টল দেখুৱাই ডকাইতে দোকানৰ পৰা লুট কৰে নগদ ধন। ডকাইতিকাণ্ড সংঘটিত কৰি সৈন্যলৈ 3 যায় গুলীচালনাও কৰে ডকাইতৰ দলে। AS-15M-4932 নম্বৰৰ পালচাৰ বাইকত আহিছিল ডকাইতকেইটা। দলটোত 3টা ডকাইত থকাৰ সন্দেহ ৰাইজৰ। ডকাইতে চোকাস্তৰে আক্ৰমণ কৰে 2জন লোকক।
ডকাইতৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হয় ৰবি দেৱকুটা। গণেশ থাপা নামৰ দুজন ব্যৱসায়ী সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত দোকানখনৰ কৰ্মচাৰী সুৰজ নেৱাৰে। আঘাতপ্ৰাপ্ত দুজনক বুকু প্ৰাথমিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় গণেশ থাপা। ইফালে ডকাইতৰ গুলীত আহত হয় অসম আৰক্ষীৰ এজন কামাণ্ডো। দুটা ডকাইতক খেদি খেদি কৰায়ত্ব কৰিবলৈ সক্ষম হয় ৰাইজ। ইয়াৰ লগতে বন্ধুসকল, পাঁচ নম্বৰ খবৰটি হৈছে পি এফ আই অৰ্থাৎ পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াক নিষিদ্ধ ঘোষণা কৰাৰ পিছত দাবী উঠিছে আৰ এছ এছকো নিষিদ্ধ কৰা উচিত। ভিন দলৰ পাঁচ নেতাই কিয় উত্থাপন কৰিছে এই কথা এটা বিগ ব্ৰেকিং এই মুহূৰ্তত আহি পৰিছে। পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াক সন্ত্ৰাসবাদী কাৰ্যকলাপত লিপ্ত হোৱা বুলি বিবেচনা কৰি কেন্দ্ৰীয় চৰকাৰে পাঁচ বছৰৰ বাবে নিষিদ্ধ কৰিছে। সন্ত্ৰাসবাদীৰে সম্পৰ্ক সন্দৰ্ভত কেন্দ্ৰীয় সংস্থাসমূহে পি এফ আইৰ বিৰুদ্ধে শক্তিশালী প্ৰমাণ লাভ কৰাৰ পিছত এই সিদ্ধান্ত লোৱা হয় বুলি উল্লেখ কৰা হৈছে। পি এফ আই নিষিদ্ধকৰণক লৈ প্ৰতিবাদো আৰম্ভ হৈছে। কেন্দ্ৰৰ এই পদক্ষেপৰ বিৰোধিতা কৰিছে হায়দৰাবাদৰ সাংসদ তথা এ আই এম আইএমৰ মুৰব্বী আছাদুদ্দিন ওৱেছীয়ে। টুইটাৰযোগে তেওঁ কয়, মই সদায় পি এফ আইৰ পদ্ধতিৰে বিৰোধিতা কৰি আহিছোঁ আৰু গণতান্ত্ৰিক পদ্ধতিক সমৰ্থন কৰি আহিছোঁ, কিন্তু পি এফ আই নিষিদ্ধ কৰাৰ সিদ্ধান্তক সমৰ্থন কৰিব নোৱাৰি। আৰ জে ডি আৰু জে ডি ইয়ে পি এফ আইৰ লগতে আৰ এছ এছকো নিষিদ্ধ কৰাৰ দাবী জনাইছে। আৰ জে ডিৰ সভাপতি লালু প্ৰসাদ যাদৱে কয় যে পি এফ আইৰ লগতে আৰ এছ এছক প্ৰথম নিষিদ্ধ কৰিব লাগে, ইয়াৰ পিছত এনেধৰণৰ আন সংগঠনকো নিষিদ্ধ কৰিব লাগে। আৰ জে ডিৰ সভাপতি পদৰ বাবে মনোনয়ন দাখিল কৰাৰ পিছত সংবাদ মাধ্যমৰ সৈতে কথা পাতি লালু প্ৰসাদ যাদৱে কয় যে মুছলমানৰ লগত ভুল হৈছে। কংগ্ৰেছ নেতা সিদ্ধাৰামায়াই পি এফ আই নিষিদ্ধকৰণৰ সন্দৰ্ভত কয় যে শান্তি বিঘ্নিত কৰা বা আইনৰ বিৰুদ্ধে কাম কৰা কোনো লোকৰ বিৰুদ্ধে আমি ব্যৱস্থা গ্ৰহণৰ বিৰোধিতা নকৰোঁ। আৰ এছ এছ আদিও একেদৰে শান্তি বিঘ্নিত কৰিছে, তেওঁলোকৰ বিৰুদ্ধেও ব্যৱস্থা গ্ৰহণ কৰা উচিত, এনে সংগঠন নিষিদ্ধ কৰিব লাগে। তাৰ লগতে কেৰেলাৰ কংগ্ৰেছ সাংসদ কুডিকানিল সুৰেশে কয়, কেৱল পি এফ আইক কিয় নিষিদ্ধ কৰা হ'ল, আৰ এছ এছকো নিষিদ্ধ কৰিব লাগে। পি এফ আই নিষিদ্ধ কৰাটো কোনো সমাধান নহয়, আমি আৰ এছ এছৰ ওপৰতো নিষেধাজ্ঞাৰ দাবী জনাইছোঁ। দেশজুৰি হিন্দু সাম্প্ৰদায়িকতা বিয়পাইছে আৰু আৰ এছ এছে পি এফ আই আৰ এছ এছ একেই, গতিকে চৰকাৰে দুয়োটাকে নিষিদ্ধ কৰিব লাগে। তাৰ লগতে আমাৰ দৰ্জীসকল, বন্ধু বান্ধৱী, দৰ্শকসকল আছে, তেওঁলোকে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰিব যে আপোনালোকে কি বিচাৰে। আপোনালোকৰ মতামতটো তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। কংগ্ৰেছৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশে কয় যে কংগ্ৰেছ সদায় সাম্প্ৰদায়িকতাৰ বিৰোধী হৈ আহিছে। কংগ্ৰেছৰ নীতি সদায় আছিল কোনো ভয় আৰু আপোচ নোহোৱাকৈ সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে যুঁজ দিয়া। আমাৰ সমাজখনক ধৰ্মীয়ভাৱে মেৰুকৰণ কৰিবলৈ পক্ষপাতিত্ব, ঘৃণা, কুসংস্কাৰ আৰু হিংসা ব্যৱহাৰ কৰা প্ৰতিটো মতাদৰ্শ আৰু প্ৰতিষ্ঠানৰ বিৰোধী। ভাৰতৰ বহুত্ববাদক অগ্ৰাধিকাৰ দি ৰক্ষা আৰু প্ৰসাৰৰ বাবে আমি যুদ্ধ কৰি আছোঁ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ। ধন্যবাদ।